সুধৰা পাঠটি কাৰ ৰচনা আছিল তিনিটা তোমালোকক উত্তৰ দিয়া হৈছে শুদ্ধ উত্তৰটো আমি নিৰ্বাচন কৰিম শংকৰদেৱ মাধৱদেৱ দামোদৰদেৱ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ মাধৱদেৱৰ জন্ম ক'ত হৈছিল উত্তৰ লক্ষীমপুৰৰ নাৰায়ণপুৰত কোচবিহাৰত যোৰহাটত ইয়াৰে শুদ্ধ উত্তৰটো হ'ল উত্তৰ লক্ষীমপুৰৰ নাৰায়ণপুৰত ভক্তি ৰত্নাৱলী কোনে ৰচনা কৰিছিল মাধৱদেৱ মহামাণিক্য দামোদৰদেৱ ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মাধৱদেৱ